হ্যালো গাইজ, আজি আমি আকৌ ওলালোঁ এটা নতুন জেগালৈ। আজি বহুত দিনৰ পিছত ওলাইছোঁ, মানে ঈদৰ পিছত মানে যাবলৈ সময় পোৱা নাছিলোঁ। ইনলজৰ ঘৰলৈ যাব লাগিব, তাৰপিছত বিয়া এখনো আছে, চ' দুটা একেলগে লৈছোঁ আৰু প্ৰগ্ৰেম। এয়া বেটী আহিছে ষ্টাইলত পূৰা, আৰু য়াস্মিন এডোখৰ শিৱসাগৰ হাঁচৰা, এইফালে সোমাই যাব লাগিব। গৈ আছোঁ আমি আজি অনামিকা মেডামৰ ঘৰলৈ। এয়া আহি পালোঁহি, বিয়াত মানুহ ভিৰ হৈছে আৰু, মানুহবোৰ এজন দুজনকৈ আহিছে আৰু বহুত ধুনীয়া লাগিছে ডেকৰেশ্যনটো পেণ্ডেলৰ। এইটো হৈছে মিষ্টাৰ অপু ছাৰ আমাৰ। আৰু বিয়াত অকণমান দেৰি বহাৰ পাছত মই ছেণ্ট পিটাৰ্ছৰ যিখিনি ষ্টাফ, মোৰ এক্স কলিগখিনি সকলোকে লগ পাই বহুত ভাল লাগিলে। আৰু এয়া হৈছে অনামিকা মেম, লগতে দুটা এক্স ষ্টুডেণ্টো লগ পালোঁ। তাৰে এইটো এটা হৈ গ'ল অনামিকা মেডামৰ ল'ৰাটো, আৰু তন্ময়ো আছিলে, বহুত দিনৰ পিছত লগ পালোঁ। আৰু তন্ময় মাককো লগ পাই ভাল লাগিলে, কথা পাতিলোঁ অলপ দেৰি। তাৰপাছত আমি খাবলৈ আহিলোঁ, বুফে ছিষ্টেম আছিল, বহুকেইটা আইটেম আছিলে। তাৰ ভিতৰত পনীৰটো বহুত টেষ্টি লাগিছিল আৰু চিলি ফিছটো। খাই বৈ আমি তাতে অলপ দেৰি বহি অকণমান মানে নিয়ম নীতিবোৰ চাই তাৰপৰা ওলাই আহিলোঁ। আৰু এতিয়া ইয়াৰ পৰা ওলাই আমি যাম শিৱসাগৰ, শিৱসাগৰ মানে ইনলজৰ ঘৰত যাম, মানে ঈদ খাবলৈ যাম আৰু। তো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাই এই ব্লগটো ইয়াতে সামৰিছোঁ। থেংক ইউ।